হংকঙৰ এগৰাকী 28 বছৰীয়া সুপাৰ মডেল এই 28 বছৰীয়া সুন্দৰী গৰাকীক অতি নিৰীক্ষণভাৱে হত্যা কৰা হ'ল এই সুন্দৰী মডেল গৰাকীৰ নাম আছিল এবিছাও এই এবিছাও হত্যা কৰি ফ্ৰিজত ৰাখি দিয়া হ'ল মৃতদেহ বিশ্বৰ বিভিন্ন প্ৰান্তত হত্যাকাৰীৰ যেন এতিয়া ফেভাৰেট আইটেমে হৈ পৰিছে ফ্ৰিজ হত্যা কৰি ফ্ৰিজত ভৰোৱাটো যেন হৈ পৰিছে ট্ৰেণ্ড পিছে এই কাহিনী তাতোতকৈ ভয়াবহ ইয়াৰ পিছত মানৱ মাংসৰ চুপ বনোৱা হ'ল চুপৰ বাটিত ৰখা হ'ল এবিছাৰ মাংস প্ৰথমতে এবিছাৰ শৰীৰটো টুকুৰা টুকুৰ কৰা হ'ল ইয়াৰ পিছত মিট গ্ৰাইণ্ডাৰৰ জৰিয়তে গুড়ি কৰি পেলোৱা হ'ল শৰীৰৰ বিভিন্ন অংশ আৰু চুপৰ বাটিত ৰাখি দিয়া হ'ল মাংস প্ৰাক্তন স্বামীৰ পৰিয়ালে এবিছাক হত্যা কৰিলে কেৱল সিমানেই নহয় আৰক্ষীয়ে সন্দেহ কৰা মতে মানৱৰ মাংসও হয়তো ভক্ষণ কৰিব পাৰে এইসকল লোকে আমিক ছবিত দেখুওৱাৰ দৰে হয়তো এই ঘটনা সংঘটিত হৈছে কিয়নো চুপৰ বাটিত গাজৰ মূলা আৰু মানৱ মাংসৰ টিচু পোৱা গৈছে ইফালে আন এটা চুপৰ বাটিত হাড় আৰু লাওখোৱা ৰাখি থলে পৰিয়ালৰ লোকে এই ফ্ৰিজৰ ভিতৰতে উদ্ধাৰ হৈছে শৰীৰৰ দুটাকৈ টুকুৰা হংকঙৰ এটা গাঁৱলীয়া অঞ্চলত হত্যা কৰা হ'ল এবিছাও বিশ্ব প্ৰসিদ্ধ এগৰাকী চুপাৰ মডেলৰ আছিল 100 কোটিতকৈ অধিক টকাৰ সম্পত্তি আৰু এই সম্পত্তিৰ লালসতেই প্ৰাক্তন স্বামী আৰু পৰিয়ালে হত্যা কৰিলে মডেলগৰাকীক পিছে হত্যাৰ এই ঘটনাই সমগ্ৰ বিশ্বকেই কঁপাই গৈছে আৰু পুনৰবাৰ প্ৰশ্ন উত্থাপিত হৈছে মানুহ কিমান নিৰ্ঘংস হৈ পৰিছে মানুহ এতিয়া জন্তু হৈ পৰিছে নেকি কিয়নো এটাৰ পিছত আনটাকৈ এনে ঘটনাই তাকেই যেন পুনৰ প্ৰমাণ কৰিছে ব্যুৰ' ৰিপৰ্ট অসম লাইভ 24